ভয়াবহ সামাজিক অবক্ষয় ঘটিছে রাজ্যত। বিগত চৌব্বিশ ঘণ্টাত রাজ্যের বিভিন্ন প্রান্তত সংঘটিত হয়েছে কেবাটাও জঘন্য ঘটনা। আইন হাতত লো একাংশ লোকে অমানসিক নির্যাতন চলোৱা ঘটনায় এতিয়া চকিত করে তুলিছে সচেতন সমাজক। অপরাধ রোধর কঠোর আইন প্রণয়ন করার পিছতো কিন্তু হ্রাস পো নাই এনে অসামাজিক কাম কাজর। শনিবারে কোকরাজার দুগারী ভগ্নীর মৃতদেহ গছর ডালত উলমি থাকার ঘটনায় শিহরিত করে তুলিছে সকলো লোককে। আর এ পর্যন্ত এই ঘটনার রহস্য উদ্ঘাটন হওয়াই নাই যদিও বলাৎকার করে দুই ভগ্নীক হত্যা করে আত্মহত্যার রূপ দিয়া বলে অভিযোগ উত্থাপন করেছে। আজি দুর্ভগীয়া পরিয়ালটির ঘর উপস্থিত হয় মুখ্যমন্ত্রী। ইফালে ডুমডুমাত গণপ্রহারত প্রাণ গেছে এজন যুবকর। চোকা অস্ত্রে হানি খুঁজি যুবকজনক হত্যা করার ঘটনায় চাঞ্চল্যর সৃষ্টি করেছে। মায়ঙতো অপরাধী চক্রের কবলত পড়েছিল তিনি কিশোর কিশোরী। সৌভাগ্যক্রমে আরক্ষীয়ে তিনিওজনকে উদ্ধার করবলে সক্ষম হয় যদিও রাজ্যের বিভিন্ন প্রান্ত সক্রিয় হয়ে আছে মানব সরবরাহকারী চক্র। ইফালে সরুপথারত সিআরপিএফর প্রহারত মৃতপ্রায় হয়ে পড়েছে তিনি কিশোর। এই ঘটনা কেন্দ্র করে সৃষ্টি হয়েছে বিরূপ প্রতিক্রিয়ার। আনহাতে বিগত এসপ্তাহত কেবাজনো চিকিৎসক গণপ্রহারৰ বলি হবলগা হৈছে। উদালিকাণ্ডৰ চাঞ্চল্য মাৰ নাযাওঁতে ৰাজ্যত সংঘটিত হৈছে ইটোৰ পিছত সিটোকৈ চিকিৎসক আক্ৰমণৰ ঘটনা। আমি পোনপটীয়াকৈ যাব বিচাৰিছোঁ, আমাৰ লগত আছে দেৱাশিষ গৌতম আৰু ডিগবৈৰ সাংবাদিক ৰীণা কাকতি। আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু যিহেতু দেখিবলৈ পোৱা গৈছে কেইবাটাও বৰ্বৰ ঘটনা সংঘটিত হৈছে, বৰ্তমান আপোনালোক ক'ত উপস্থিত আছে? মই দেৱাশিষ গৌতম আপোনাৰ ওচৰলৈ আহিছোঁ। যিহেতু বৰ্বৰ ঘটনা এটা সংঘটিত হৈছে, চিআৰপিএফ বাহিনীয়ে যিটো ঘটনা সংঘটিত কৰিছে তাৰপিছত আপুনি পৰিয়ালৰ দৃশ্য দেখুৱাইছিলে, চিকিৎসা হোৱা নাছিলে, এজন যুৱকৰ যিটো সপ্তম শ্ৰেণীত পঢ়া ল'ৰা আছিলে তেওঁৰ চিকিৎসাৰ কাৰণে একো কৰা নাছিলে, কিন্তু এতিয়া তেওঁৰ অৱস্থা কেনেকুৱা? হয় প্ৰিয়ংকা, আজি গোটেই দিনটো আমি বাতৰি সম্প্ৰচাৰ কৰাৰ পিছত শেহতীয়াকৈ তেওঁ চিকিৎসাৰ ব্যৱস্থা কৰা হৈছে, বিভিন্ন দল সংগঠন ওলাই আহিছে তেওঁ চিকিৎসাৰ বাবে। আৰু ইতিমধ্যে দিনটো আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, আপোনালোকে ওলাই আহিছিলে তেওঁলোকৰ চিকিৎসাৰ বাবে, কি ক'ব এতিয়া? পোনপ্ৰথমে মই অসম নৰ্থ ইষ্ট সমূহ সাংবাদিক বন্ধুবৰ্গলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ যিহেতু আজি অসম নৰ্থ ইষ্টৰ অসম এইটিন নৰ্থ ইষ্টৰ সাংবাদিক বন্ধু আমাৰ দেৱাশিষ গোটদায়ে যেনেকৈ আজি পোনপটীয়া সম্প্ৰচাৰ যোগেদি ঘটনাটো ৰাইজৰ মাজলৈ আনিবলৈ সক্ষম হ'ল, আমি তেখেতকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি অসম নাগালেণ্ড সীমান্তৱৰ্তী এলেকাৰ উৰিয়াম ঘাটৰ হয় দেৱাশিষ আপোনাৰ ওচৰলৈ আহিম, এবাৰ যাব বিচাৰিছোঁ ৰীণা কাকতি আপোনাৰ ওচৰলৈ। হয় প্ৰিয়ংকা, ক'ব লাগিব যিহেতু তিনিচুকীয়া জিলাৰ ডুমডুমা সমীপৰ বাগজান আৰক্ষী থানাৰ অন্তৰ্গত কজৰবাও যি বৰপথাৰ গাঁও, সেই গাঁৱত যি নিঃসংগ হত্যাকাণ্ড ঘটনা সংঘটিত হৈছিল, সেই ঘটনাৰ যি উত্তেজনা আজিও মাৰ যোৱা নাই। ঘটনাৰ চৌব্বিছ ঘণ্টা পাৰ হৈ গৈছে, কিন্তু কোনে কিয় হত্যা কৰিছে শৰত মৰাণক তাক লৈ আজিও কোনো তথ্য প্ৰকাশ কৰা নাই আৰক্ষী প্ৰশাসনে। এক ভয়ংকৰ ঘটনা বুলি ক'ব লাগিব, কিয়নো এইখন অসমৰ তিনি জিলাৰ ডুমডুমাত সংঘটিত হৈছে এনেধৰণৰ ভয়ংকৰ ঘটনা। শৰত নামৰ যিজন যুৱক, সেই যুৱকজনক যিহেতু যি বৰপথাৰ গাঁৱৰ লোক আছে তেওঁলোকৰ একাংশ লোকে যি বিলেদেৰে কাটি হানি খুচি তেওঁক যিহেতু আক্ৰমণ কৰিছে গুৰুতৰভাৱে, তাৰপাছত তেওঁক হত্যা কৰা হৈছিল, এক খুব দুখজনক ঘটনা বুলি ক'ব লাগিব প্ৰিয়ংকা। আৰু এই ঘটনা সংঘটিত হৈছিল যিটো তিনিচুকীয়া জিলাৰ ডুমডুমাৰ বৰপথাৰ গাঁৱত শনিবাৰে মাজনিশা। আৰু জানিব পৰা মতে একাংশ লোকে আমাক যিহেতু জানিবলৈ দিছে, আজি দিনটো আমি সেই বাতৰি তদন্ত যিহেতু অব্যাহত আছে তাৰ ওপৰত আমি যিটো বাতৰি প্ৰকাশ কৰিবলৈ যিটো আগবাঢ়ি গৈছিলোঁ, তাৰপাছত আমি জানিব পাৰিছোঁ যিজন যুৱকক হত্যা কৰা হৈছিল সেই যুৱকজনে শনিবাৰে যিহেতু মাজনিশা ওচৰৰ গাঁৱৰ বৰপথা গাঁৱৰ কোনো লোকৰ ঘৰলৈ তেওঁ গৈছিল। আৰু সেই ঘৰলৈ যিটো গৈছিল তেওঁ মৃদুল কৰ্মকাৰ বুলি আমি জানিব পাৰিছোঁ, মৃদুল কৰ্মকাৰ ঘৰলৈ যিহেতু তেওঁ গৈছিল। আৰু তাৰপাছত তেওঁৰ লগতে আছিল শৰত মৰাণৰ লগত আছিল যিহেতু লগত আৰু এজন সহযোগী আছিল। আৰু তাৰপাছত যিহেতু আমি স্থানীয় লোকৰ পৰা জানিব পাৰিছোঁ যে মৃদুল কৰ্মকাৰ ঘৰলৈ যেতিয়া তেওঁলোক গ'ল, তাৰপিছতে তেওঁলোকৰ ঘৰত পোহনীয়া হাঁহ কুকুৰা ছাগলীয়ে যিহেতু চিঞৰ বাখৰ কৰিছিল, আৰু কৰাৰ পিছতে তেতিয়া ঘৰৰ গৃহতে ভিতৰৰ পৰা যিহেতু কোন বুলি সুধিলে, তাৰপিছতে প্ৰত্যুত্তৰ হিচাপে যি শৰত মৰাণ, শৰত মৰাণত
আৰু তেওঁলোকৰ সহযোগীয়ে যিহেতু তেওঁলোকক ভয় ভাবুকি দিছিল যে ডাইৰে ঘপিয়াই মৰা হ'ব বা গুলিয়ে মৰা হ'ব তেনেধৰণৰ ভয় ভাবুকি দিয়া বুলি অভিযোগ তুলিছে গাঁৱৰ ৰাইজে। তাৰপিছতে যিহেতু মৃত কৰ্মকাৰৰ ঘৰৰ পৰা গাঁওবাসী একত্ৰিত হৈ প্ৰায় 2 মান বজাত খেদি খেদি শৰত মৰাণক এখন ৰাজহুৱা খেলপথাৰলৈ লৈ আহিছিল আৰু তাৰপাছত দেখা যায় সমজুৱাকে সকলোৰে মাজত কেইজনমান লোকে তেওঁক নিসংগভাৱে প্ৰহাৰ কৰি তাৰপিছত তেওঁক বিলেদেৰে ৰেপে আৰু তাৰপিছত তেওঁক নিমখ ঢালে বুলি যিহেতু অভিযোগ উঠিছে। আৰু একাংশ লোকৰ মতে যিহেতু ক'ব লাগিব এই চুৰি কাৰ্যৰ সন্দেহতে শৰত মৰাণক যিহেতু হত্যা কৰা হৈছে আৰু কিন্তু ক'ব লাগিব যিজন শৰত মৰাণক প্ৰহাৰ কৰিছিল গুৰুতৰভাৱে তাৰপাছত তেওঁ বহু সময়লৈকে জীৱিত হৈ আছিল আৰু তেনেধৰণৰ বহু তেওঁক প্ৰহাৰ কৰা ভিডিঅ' যিটো সন্মুখত থকা যিসকল লোক তেওঁলোকে কেমেৰা যিহেতু মোবাইল কেমেৰাত বন্দীও কৰিছিল পিছত সেই ভিডিঅ' সম্প্ৰচাৰো হৈছে আৰু তাৰপাছত পুৱতি নিশা যিটো স্থানীয় লোকে অভিযোগ তুলিছে বৰ যি বাঘজান আৰক্ষী থানা যিসকল আৰক্ষী প্ৰশাসন সেই গাঁৱৰ লোকে আৰক্ষী প্ৰশাসনক খবৰ দিছিল এই উক্ত ঘটনাক লৈ কিন্তু বাঘজানৰ আৰক্ষী প্ৰশাসন সেই উক্ত স্থানত যিহেতু উপস্থিত নহ'ল যথাসময়ত কিন্তু বহু পলমকৈ উপস্থিত হোৱাৰ পাছত এই যিজন শৰত মৰাণক তেওঁ উদ্ধাৰ কৰিবলৈ সক্ষম হয় কিন্তু লগত যিজন সহযোগী আছিল তেওঁ যিটো পলায়ন কৰে তেওঁক এতিয়াও পোৱা নাই কিন্তু শৰত মৰাণক লৈ গৈ তেওঁলোকে ডুমডুমা যিখন FRU তাত চিকিৎসা প্ৰদান কৰে আৰু তাৰপিছত কিছু সময়ৰ পিছত যিহেতু খুব গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল শৰত মৰাণক তেওঁ পিছত মৃত্যু সাৱটিবলগীয়া হ'ল তেওঁ কোৰ মৃত্যু সাৱটি ল'লে কিন্তু ক'ব লাগিব এই উক্ত ঘটনাক লৈ এতিয়া প্ৰতিক্ৰিয়া বিৰাজ কৰিছে সমগ্ৰ সচেতন মহলৰ মাজত কিয়নো তেওঁ চুৰি কাৰ্যত লিপ্তই আছিল বা দুখ কৰিছিল ঠিকেই আছে কিন্তু এজন লোকক এনেদৰে আইন হাতত তুলি যি দুষ্টচক্ৰ এনেদৰে নিসংগভাৱে প্ৰহাৰ কৰি হত্যা কৰে এই ঘটনাই সমগ্ৰ অসম লগতে তিনিচুকীয়া জিলাখনক জোকাৰি গৈছে আৰু কোনোৱে সহজে ল'ব পৰা নাই এনেধৰণৰ ঘটনা আৰু যিটো শৰত মৰাণৰ পৰিয়ালৰ যিসকল লোক তেওঁলোকে খুব প্ৰকাশ কৰিছে কিয়নো আজি ঘটনাৰ চৌব্বিছ ঘণ্টা উকলি যোৱাৰ পিছত যিহেতু আৰক্ষী প্ৰশাসনে কোনো লোকক এতিয়ালৈকে আটক কৰা হৈছে বুলি কোনো নাম প্ৰকাশ কৰিবলৈ সক্ষম হোৱা নাই যদিও যোৱাকালি যিহেতু বাঘজান আৰক্ষী প্ৰশাসনে এই ঘটনাৰ সন্দৰ্ভত সন্দেহত 12 লোকক তেওঁলোকে সোধপোছৰভাৱে আটক কৰি যদিও আনিছিল কিন্তু সেই লোককেইজনক আজিও সোধপোছ অব্যাহত ৰাখিছে কিন্তু কোনো লোকক এই ঘটনাৰ লগত প্ৰকৃত জড়িত আছে বুলি এতিয়াও বৰ্তমানলৈকে নাম প্ৰকাশ কৰিবলৈ তেওঁলোকে সক্ষম হোৱা নাই। ইয়াকে লৈ বিভিন্ন মহলত প্ৰতিক্ৰিয়াৰ লগতে দল সংগঠন মৰা ছাত্ৰ সংগঠনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু উক্ত ঘটনা মানৱ সমাজৰ লজ্জাজনক ঘটনা বুলি ক'ব লাগিব। আজি এই সভ্যতাৰ সমাজত এনেদৰে মানুহে এনেদৰে গুৰুতৰকৈ প্ৰহাৰ কৰি নিসংগভাৱে হত্যা কৰা ঘটনা এক খুব চাঞ্চল্যকৰ ঘটনা আৰু এনে ঘটনা খুব দুৰ্ভাগ্যজনক বুলি ক'ব লাগিব, নিশ্চয় দুৰ্ভাগ্যজনক ঘটনা বুলি ক'ব লাগিব। ৰীণা কাকতি, আপুনি লাইনতে থাকক, আপোনাৰ ওচৰলৈ আহিম, কিন্তু পুনৰ কৈছোঁ দেৱাশিষ গৌতম আপোনাৰ ওচৰলৈ। হয় প্ৰিয়ংকা, আজি যিহেতু আমি CIPF-ৰ নিৰ্মম অত্যাচাৰৰ কথা ৰাতিপুৱাবাৰে সম্প্ৰচাৰ কৰি আছিলোঁ আৰু আমি পোনপটীয়া সম্প্ৰচাৰ কৰি থকাৰ পিছতে বিভিন্ন দল সংগঠন ওলাই আহিল, জান গগৈ চিকিৎসাৰ বাবে তেওঁক পঠিওৱা হৈছে আৰু তেওঁক আৰু বিশেষকৈ এই গোটেই ঘটনাটো যি ঘটনাটো সংঘটিত হৈছিল উৰিয়ামঘাটত, আজি তাত উৰিয়ামঘাট আৰক্ষী আৰু ধনশিৰি মহকুমা আৰক্ষীৰ বিষয়ে নিজে গৈ তদন্ত কৰিছেগৈ যিহেতু পোনপটীয়া সম্প্ৰচাৰ হৈছিল, প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল চাৰিদুখে। আৰু মোৰ লগত বৰ্তমান উপস্থিত আছে কিছু সংগঠনৰ নেতৃবৰ্গ, কওকচোন আজি যিটো ঘটনা সংঘটিত হৈছিল তাৰপিছত আপোনালোকে ওলাই আহিছে, তেওঁক ট্ৰিটমেণ্টৰ চিকিৎসাৰ বহন কৰি চিকিৎসাৰ বাবে পঠিয়াইছে, কি ক'ব? হয়, আজি পোনপ্ৰথমে News18 অসমলৈ আমি সমূহ সাংবাদিক বন্ধুসকললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতলোকৰ নিউজৰ লাইভ অনুষ্ঠান হোৱাৰ পাছতে আমি ধনশিৰি মহকুমা বিৰিণাচি থানাসমূহ সতি থৈ গৈ আমি ঘটনাস্থলীত উপস্থিত হওঁ। যি জান গগৈ নামৰ যুৱকজন গুৰুতৰভাৱে প্ৰহাৰ কৰিছে, আহত হোৱাত আমি সামান্য পৰিমাণে অৰ্থ আমি তেখেতলোকৰ ঘৰত আমি দি আমি লগালগ আমি এম্বুলেঞ্চৰ যোগেদি আমি তেখেতক আমি সৰুপথাৰ চিকিৎসালয়ত আমি ভৰ্তি কৰা হয়। হয়, মোৰ লগত আৰু সংগঠন আছে, কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, গোলাঘাট জিলাৰ সভাপতি মোৰ লগত আছে। সমগ্ৰ ঘটনা কি হিচাপত দেখিছে, যিহেতু CIPF-এ খিলঞ্জীয়া লোকসকলৰ ওপৰত নিৰ্মম অত্যাচাৰ কৰিছে আৰু সৰু ল'ৰা, মাত্ৰ 15 বছৰীয়া ল'ৰাজনক এনেধৰণে প্ৰহাৰ কৰিছে যে তেওঁ আজি উঠিব পৰা নাই, স্বাস্থ্য অৱস্থা অতি গুৰুতৰ হৈ পৰিছে, কি ক'ব আপুনি? নিশ্চক, জান গগৈ, পবিত্ৰ গগৈ আৰু আজিজুৰ আহমেদৰ ওপৰত CIPF বাহিনীয়ে যেনেকুৱা ধৰণৰ নিৰ্মম প্ৰহাৰ কৰিছে, অত্যাচাৰ কৰিছে, প্ৰথমতে আমি CIPF বাহিনীক সকিয়নি প্ৰদান কৰিছোঁ আৰু ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ ঘটনা নহয়। আপোনালোকে জানে যে যোৱা 2020 চনৰ 15 জুন তাৰিখে বৰহোলাৰ জয়ন্ত বৰা নামৰ এজন যুৱকক চৰাইদেউ ফিল্ড ৰেজিমেণ্টৰ শচীন সিনহাৰ নেতৃত্ব উঠাই নি পিনে ৰাতিয়ে উঠাই নি পিনে তেওঁক হত্যা কৰা হৈছিলে, কিন্তু সেই প্ৰতিবেদন আজিলৈকে প্ৰকাশ নকৰিলে। মন্ত্ৰী অতুল বৰা ডাঙৰীয়া,
মন্ত্রী যোগেন মোহন আর স্বয়ং তপন গগৈ তাত উপস্থিত কৈছিলে যে প্রতিশ্রুতি দিছিলে যে যিগৰাকী সেনা বিষয়া হত্যা কৰিছিলে যিসকল সেনা বিষয়া তার হত্যাকাণ্ডলৈ জড়িত হৈ আছিলে তেওঁলোকৰ ওপৰত তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব। কিন্তু অত্যন্ত দুর্ভাগ্যজনক বিষয় যে আজি পর্যন্ত জয়ন্ত বৰাই কোনো ধৰণৰ ন্যায় নাপালে আৰু আমাৰ অসমীয়া ৰেখাক আচলতে এনেকৈ হত্যা কৰা হৈছে। আপোনালোকে জানে যে 3 তাৰিখে হৈ যোৱা ঘটনা আজি আপোনাৰ 12 তাৰিখ হ'ল, কিন্তু আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই। আপোনালোকে জানে যে বিভিন্ন সময়ত নগাই আমাৰ অসমীয়া কৃষকৰ ওপৰত গুলি চলায়, অসমীয়া কৃষক হত্যা কৰে, অসমৰ শ্রমিকৰ ওপৰত গুলি বৰ্ষণ কৰে, তেতিয়া কিন্তু চিআরপিএফ বাহিনীয়ে তেওঁলোকে নিরপেক্ষ বাহিনী বুলি কয়, কিন্তু নগাৰ ফালৰি লয়। কিন্তু অত্যন্ত দুর্ভাগ্যজনক বিষয় যে এই পর্যন্ত অসম আৰক্ষীয়ে যেনেকুৱা ধৰণৰ ভূমিকা লব লাগিছিলে ভূমিকা লোৱা পৰিলক্ষিত হোৱা নাই। আৰু যিগৰাকী চিআরপিএফ বিষয়া আচলতে আমাৰ অসমীয়া যুৱকৰ ওপৰত এনেকৈ মাৰধৰ কৰিছিলে, জান গগৈ ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি হৈ আছে, গুৰুতৰভাৱে অসুস্থ হৈ আছে, তেওঁক যেনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট দিব লাগিছিলে পাহাৰতে দিব পৰা নাই। গতিকে আমি অসম আৰক্ষী কৈ দিছোঁ যে যদিহে আপোনালোকে যিসকল চিআরপিএফ বাহিনীয়ে আমাৰ অসমীয়া তেজাল যুৱক এনেধৰণে মাৰপিট কৰিছে, যদিহে তেওঁলোকক আপোনালোকে গ্ৰেপ্তাৰ নকৰে, তেন্তে কিন্তু আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আমি চিআরপিএফৰ যি তাত চাউনি আছে আমি ঘেৰাও কৰিবলৈ বাধ্য হ'ম। আৰু এটা কথা আমি মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ক'ব খুজিছোঁ যে ইয়াত যি আমাৰ চিআরপিএফৰ কেম্প আছে, চাউনি আছে, এই চাউনি উঠাই আপোনালোকে অসম বেটেলিয়ন বা আমাৰ অসম আৰক্ষীৰ চাউনি নিৰ্মাণ কৰক, যিহেতু নগাই বিভিন্ন সময়ত আমাক আক্ৰমণ কৰে, আমাৰ খেতি বাতি ধ্বংস কৰে, আমাৰ কৃষকক হত্যা কৰে, তেওঁলোকে কিন্তু তেতিয়া নিরপেক্ষ বাহিনীর নামত তেওঁলোকে কেবল নগাৰ পক্ষ লয়, আমাৰ অসমীয়া মানুহক হত্যা কৰা তেওঁলোকে ৰং চায়। গতিকে আমি দাবী উত্থাপন কৰিছো অতি শীঘ্ৰে মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়া। দেৱাশিষ গৌতম ধন্যবাদ জনাইছো, ৰীণা কাকতি আপোনাকো ধন্যবাদ জনাইছো। আৰু এয়া দেখিছে সকলে উচিত তদন্তৰ দাবী কৰিছে। ভয়াবহ সামাজিক অৱক্ষয় ঘটিছে ৰাজ্যত, বিগত 24 ঘণ্টাত ৰাজ্যৰ বিভিন্ন প্ৰান্তত সংঘটিত হৈছে কেইবাটাও জঘন্য ঘটনা, আৰু এতিয়া সকলে বিচাৰিছে উচিত তদন্ত দাবী কৰিছে সকলো ৰাজ্যে। আইন হাতত লৈ একাংশ লোকে অমানসিক নির্যাতন চলোৱাৰ ঘটনা এতিয়া সচকিত কৰি তুলিছে সচেতন সমাজক। গতিকে অপরাধৰ বাবে কঠোৰ আইন প্ৰণয়ন কৰাৰ পিছতো হ্রাস পোৱা নাই কিন্তু অসামাজিক কাম কাজ, গতিকে একে ভাষাৰে কঠোৰ শাস্তিৰ দাবী তুলিছে। সাৰ কাৰখানাটোৰ 3টা গোট বন্ধ হৈ পৰাত গতি কৰিছে অন্ধকাৰৰ দিশে। ইপিনে তৃতীয়টো গোট বন্ধ হৈ থকাৰ সুযোগ লৈছে একাংশ অসাধু ব্যৱসায়ীয়ে। গভীর সংকটত নামরূপ সার কারখানা, এটা এটাকৈ 3টা গোট বন্ধ, অন্ধকারের দিকে উদ্যোগটোর ভবিষ্যৎ, সুযোগ লৈছে অসাধু ব্যবসায়ীয়ে। মৃত্যু ঘণ্টা বাজিছে উত্তর পূর্বাঞ্চলের একমাত্র সার উদ্যোগটোর, তিল তিলকৈ মৃত্যুর মুখলৈ গতি কৰিছে নামরূপ সার কারখানায়। কিয়নো এটা এটাকৈ 3টা গোট বন্ধ হৈ পৰাত অন্ধকাৰৰ দিশে ধাৱমান উদ্যোগটোৰ ভৱিষ্যত। অচিৰে সাৰ কাৰখানাটোৰ চতুৰ্থ গোট স্থাপন নকৰিলে কাগজ কলৰ দৰে অচলাৱস্থাৰ সৃষ্টি হ'ব সাৰ উদ্যোগটোৰ। নামৰূপ সাৰ কাৰখানাৰ 1 নম্বৰ গোট বন্ধ হৈ যোৱাৰ পিছৰে পৰা 2য় আৰু 3য় গোটটোৱে বছৰি উৎপাদন কৰিছিল 3 লাখ মেট্ৰিক টন সাৰ। কিন্তু আয়ুকাল উকলি যোৱাৰ লগতে কাৰিকৰী বিজুতিৰ ফলত বন্ধ হৈ পৰে 3য়টো গোটো, যার ফলত এতিয়া ভাবুকি আনিছে উত্তর পূবর একমাত্র সার উদ্যোগটোলৈ। ইপিনে তৃতীয় গোট বন্ধ হয়ে থাকার সুযোগ লৈ অধিক দামত সার বিক্রি করে আহিছে এসাম অসাধু ব্যবসায়ীয়ে, যার ফলত খেতির এই ভরপুক সময়সোৱাত বিপাঙত পৰিছে দাঁতি কাষরিয়া খেতিয়কসকল। যে নামরূপ সার কারখানাক উজ্জীবিত করবর কারণে সরকারে ব্যবস্থা গ্রহণ করব লাগে। এই বর্তমান সময়ত ইউরিয়ার আটাইতকৈ বেশি প্রয়োজন আছে, বাগান সমূহত কেঁচা পাতর উৎপাদন হয়েছে, খেতি বাতির সময় আহিছে, আর এই যিটো সময়ত অসমত রাসায়নিক সারের প্রয়োজন আহে আর সেই সময়টতে অসমত রাসায়নিক সারের নাটনি হয় আর ইয়াত বৃহৎ ইউরিয়ার এখন কলা বাজার হবলৈ আমি দেখা পাও। 3টাকৈ গোটে উৎপাদন ক্ষমতা হেরুয়াই পেলোৱাত স্বাভাবিকতে প্রয়োজন হয়েছে চতুর্থ গোটর নির্মাণ। কিন্তু নতুন সরকারখনে উত্তর পূবর একমাত্র সার কারখানাটুক জিয়াই রাখবনে, নে কাগজ কলর দরে একই অবস্থা হব নামরূপ সার কারখানার? নাহরকটিয়ার উৎপল চলিহা, রিপোর্ট News18 অসম নর্থ ইস্ট। প্ৰাপ্যৰ পৰা বঞ্চিত কোভিড যোদ্ধা, মাহৰ পিছত মাহ প্ৰাপ্য দৰমহাৰ পৰা বঞ্চিত হৈ আছে সৰু সজাই স্থাপন কৰা কোভিড কেয়াৰ হস্পিটেলৰ 37জন যুৱক যুৱতী। বিগত বৰ্ষৰ দৰে নতুন চৰকাৰৰ দিনতো দুমাহ ধৰি দৰমহা নোপোৱাত মূৰে কপালে হাত দিব লগা হৈছে এই কোভিড যোদ্ধাই। এই বাতৰি আগবঢ়াই বিদায় লৈছো এতিয়া বাতৰিৰ পৰা। নমস্কাৰ।
কোভিড যোদ্ধার বিননি শুনিব কোনে? কোভিড আক্রান্তক দিনে নিশায় শুশ্রূষা করেও প্রাপ্য মজুরি কেটার বাবে করবলগা হয়েছে কাকুতি মিনতি। কোনো ভিতরুয়া গ্রামাঞ্চলত নহয়, খুদ মহানগরীতেই কোভিড কেয়ার হসপিটেলত নিয়োজিত কর্মচারী করবলগা হয়েছে হাহাকার। সরু সজায় 2020 সনত স্থাপন করা কোভিড কেয়ার হসপিটেলর সাফাই কর্মী এই সকল। আমাক এতিয়ালৈকে এটা পয়সাও পোৱা নাই। সকলোৰে পৰিয়াল আছে, কিছুমানৰ ঘৰ ভাড়া আছে, কিছুমানৰ মা দেউতা ল'ৰা ছোৱালী আছে। আমি দৰমহা পোৱা নাই, আপত্তি কৰিছোঁ, আমাক দৰমহা দিয়ক খুজিছোঁ। তাৰোপৰি হোৱা নাই, হ'ব, এই কথাটো এক তাৰিখৰ পৰা চলিয়ে আছে, এতিয়া 18 তাৰিখলৈকে গৈছে, 16, 17, 18 এনেকৈ গৈ আছে। এতিয়া তাৰপিছত আৰু কিমান তাৰিখ যায় সেইটো কোনো ঠিকনা নাই। কোভিড ৰোগীক শুশ্ৰূষা কৰাৰ বাবে নিয়োজিত হৈছিল 37 গৰাকী যুৱক যুৱতী। এওঁলোকে দিনে নিশাই কৰি গৈছে নিজৰ কাম। বিগত বৰ্ষতো প্ৰাপ্য মজুৰি নাপালে এওঁলোকৰ একাংশই। পুনৰ বিগত দুমাহ ধৰি প্ৰাপ্য মজুৰি লাভ কৰা নাই এইসকল যুৱক যুৱতীয়ে। ক্ষোভিত হৈ পৰা এইসকল কোভিড যোদ্ধাৰ সেনানীয়ে বিচাৰিছে স্বাস্থ্যমন্ত্ৰীৰ হস্তক্ষেপ। যিহেতু স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে পূৰ্বৰ মাহিলী 12,000 টকাৰ পৰিৱৰ্তে এবাৰ 16,000 টকাকৈ আদায় দিয়াৰ প্ৰতিশ্ৰুতি দিছিল। 16,000 টকালৈকে যোৱাই নাই, আমি অথচ 12,000 টকালৈকে সিনিয়ে পোৱা নাই, 16,000 টকাটো চিন্তাই কৰা নাই। মাহেকীয়া দৰমহাকেইটা আদায় নোপোৱাত দোকানতো বাকীকৈ সামগ্ৰী নিদিয়া হৈছে এওঁলোকক। ঘৰ চলাত অসুবিধা হোৱা এইসকল যুৱক যুৱতীয়ে সময়মতে দৰমহা আদায় নাপালে কৰ্মবিৰতিৰ হুংকাৰ দিছে। ল'ৰা ছোৱালীক কি খুৱাম, দোকানৰ বাকী নিদিয়ে আজিকালি। এটা দোকানৰ বাকী কৰি আনিম একদিন দুইদিনৰ কাৰণে, আৰু এইটো দৰমহা বা আমাৰ কিমান দিন লাগিব, 2 মাহো লাগিব পাৰে, কি ভৰসা, এতিয়া বাকীয়ে নিদিয়া হ'ল, কেনেকৈ চলিম আমি? 300খন বিচনাযুক্ত কোভিড হস্পিটেলখনত নিয়োজিত এইসকল যুৱক যুৱতীৰ কথা চিন্তা কৰিবনে বৰ্তমানৰ চৰকাৰে? বশিষ্ঠৰ পৰা উৎপল হালৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।